নমস্কাৰ, মই নিভা আৰু মই আজি আপোনালোকৰ ওচৰলৈ এটা ভ্ৰমণমূলক ব্লগ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। বিশেষকৈ মই আহিছোঁ ইয়ালৈ বিশাখাপট্টনম ভাইজাগ চহৰ যিখন তালৈ আহিছোঁ আৰু মোৰ ইয়াৰে তিনিদিন দুই ৰাতিৰ মানে আমাৰ ট্ৰিপটো। আৰু বিশেষকৈ আমি গুগলত চাই পেকেজ এটা ভাইজাগ ট'ৰ পেকেজ আৰু সেইটো খুব ভাল ৰিভিউ পোৱা বাবে সেইটোৰ সহায়তে আহিছোঁ, সেইটো পেকেজৰ সহায়তে আহিছোঁ। কিমান খৰচ পৰিলে অথবা কেনেকুৱা স্কেডিউল বনালে তেওঁলোকে গোটেইখিনি ডেছক্ৰিপশ্যন বক্সত ফোন নম্বৰৰ সৈতে মই গোটেইখিনি দিছোঁ। আশা কৰোঁ আপোনালোকো উপকৃত। আমি এতিয়া আহক কাইলানি গ্ৰেণ্ড হোটেলত আহিছোঁ খাবলৈ আৰু ইয়াতে খানা আপোনালোকে খুব সুন্দৰ পৰিৱেশন ইয়াতে চাওক থালিখন আৰু এখেত মোৰ হাজবেণ্ড, গতিকে আমি ইয়াতে খাদ্য সুন্দৰ উপভোগ কৰিলোঁ। ইয়ালৈ আহিলে যেন কল্যাণী গ্ৰেণ্ড হোটেলখনত খাবলৈ কোনেও নেপাহৰে। আৰু ভাইজাগ চহৰখনৰ এটি সৰু দৃশ্যাংশ এটা এতিয়া আমি গৈ আছোঁ থোটলাকোন্দা ভিউ আৰু ৰামানাইডু ষ্টুডিঅ'লৈ। এয়া হৈছে দক্ষিণ ভাৰতৰ ফেমাছ ৰামানাইডু ষ্টুডিঅ', মানে ফিল্ম ষ্টুডিঅ' য'ত চলচ্চিত্ৰবোৰৰ ইয়াত শ্বুটিং কৰা হয়। আৰু ইয়াতে ভিতৰ চৰাত আমি পাৰ পাৰ্চন চাগে 60 টকাকৈ দি সোমাইছোঁ। আৰু ইয়াতে বিভিন্ন ধৰণৰ খুব ধুনীয়া ষ্টুডিঅ' এখন আৰু বহুত ভিতৰলৈ মানে আছে। দুখন এখন চিনেমাৰ শ্বুটিঙো চলি আছিলে আৰু লগতে এইবোৰ ভিউ পইণ্ট এইটো থোটলাকোন্দা ভিউ পইণ্ট হয় আচলতে। ইয়াৰ পৰা তলত সাগৰখন দেখি আৰু লগতে পাহাৰ পৰ্বত খুব ধুনীয়া এখন ভাইজাগ চহৰখন দেই। ৰামানাইডু ষ্টুডিঅ'ৰ পৰা আমি এতিয়া পোনে পোনে গৈ আছোঁ আৰকে বীচলৈ। বীচখনৰ বিশেষত্ব এয়াই যে ইয়াৰ সাগৰৰ পানীবোৰৰ যিবোৰ ঢৌ সেইবোৰ খুব খৰস্ৰোতা, মানে আগে পিছেও সাগৰ দেখিছোঁ যদিও ইমান খৰস্ৰোতা নাছিলে, মানে ইমান স্পীডত আহে আৰু বৰ বেছি দূৰলৈ যাব নোৱাৰি। চাওকচোন, মই এটা দুটা যি পাৰোঁ ভিডিঅ' কৰিছোঁ কিন্তু সৰু সৰু ল'ৰা ছোৱালীবোৰে তাতেই জঁপিয়াই মেলি গা ধুই আছে। এতিয়া আমি আহিলোঁ ভাইজাগৰ বিখ্যাত কৈলাশগিৰি যিখন পৰ্বত তাতে আহিছোঁ। আৰু ইয়াতে গোটেই পাহাৰখন চাবলৈ আপুনি খোজকাঢ়িব পাৰে আৰু যদি হাতত সময় কম আছে তেনেহ'লে আপুনি টয় ট্ৰেইন যিটো বুলি কয় টয় ট্ৰেইনো উপভোগ কৰিব পাৰে। পাহাৰৰ মাজে মাজে ট্ৰেইনখনে লৈ গৈ থাকিব। মই কিছু দৃশ্যাংশ ইয়াত দেখুৱাইছোঁ আপোনালোকক। কৈলাশগিৰি পৰ্বতৰ পৰা তলত ভাইজাগ গোটেই চহৰখন দেখা পায়। আৰু এয়া হৈছে কালীমাথা মন্দিৰ। ইয়াতে কালী মাতা নকয়, কালী মাথা কয় তেলেগু ভাষাৰ যিহেতু চলে তাত। আৰু ইয়াৰ পিছত আমি তাৰ ওচৰতে থকা একেবাৰে ওচৰত থকা বীচখনলৈ, এয়া ৰাতিৰ ভিউ। তাৰপিছত আমি হোটেললৈ উভতি আহিলোঁ পাঁচদিনীয়া কাৰ্যসূচীৰ বাবে ৰেডি হ'বলৈ। থেংক ইউ ফৰ ৱাটচিং।